हेलो फ्रेंड्स आसामीज किचन एंड ब्लॉग सोले स्वागत की खबर सकोरे आशा कर सकोले भाल से आज मैं जनप्रिय यूट्यूबर एगारी कथ पाती अपने सकोले चीनी पाए सकोले बहुत मरम करे आरो तेखेते बहुत धुनिया धुनिया रेसिपी लगते ब्लॉग लैसे अपना आगत और अपने खूब भल पाए और तो दिने दिने जनप्रियता बढ़ी आसे और तहतर आज कथ पातीम तेल ब्लॉग भिडिओ स्टार्ट करूँ। हेलो बहिदेवा स्वागत আর আপনার কি খবর? বহুত বহুত ধন্যবাদ। তোমার কি খবর? ভাল নে? মোরো ভাল আছো? মই ঠিকই আছো। আর আপনার ভিউয়ার্স সকল কিছুমান কথা আপনার পর জানিব বিচাৰিছে, আশা কৰিছো আপনি কথা বিলাক কব। আহা রাখিলো। হ্যাঁ নিশ্চয় করিম, কিবা খুদিব লাগিয়া থাকিলে বা মই জানিব বিচাৰিছো আপনি ইউটিউব বলি কেনেকা আহিল আৰু ইউটিউব কৰিব বলি অনুপ্রেরণা কত পালে? অনুপ্রেরণা বলে কলে মানে আগতে ব্লগবর খুব চাই থাকো আর রেসিপি চ্যানেলবর আগতে খুব চাই থাকো, মানে খুব ভাল লাগে মানে মই সদাই ভাবু মই যদি এনেকে করব পড়া হয়, কিন্তু কি হয় মই ইমান ভবা নাছিল আসলে যে এনেকে আমিও করব পারিম। পাছলে পাছলে যেতিয়া অসমৰ ইউটিউবাৰবোৰ বহুত ইউটিউবাৰ দেখিলোঁ তেতিয়া ভাবিলোঁ ময়ো দেখোন কৰিব পাৰোঁ। মই যিহেতু বনাই মেলি ভাল পাওঁ, এগৰাকী যিহেতু হাউচ ৱাইফ, মোৰ বাচ্চা এটাও আছে, ময়ো ধুনীয়াকৈ এটা ভিডিঅ' বনাব পাৰোঁ। ফুৰিবলৈ যিহেতু গৈ থাকোঁ প্ৰতি দেওবাৰে দেওবাৰে আমি ফুৰিব যাওঁ, সেইবোৰ ধুনীয়াকৈ দেখোন মই দেখাব পাৰোঁ, সবৰ লগতে শ্বেয়াৰ কৰিব পাৰোঁ। তেনেকৈ এদিন হাজবেণ্ডক ক'লোঁ মই এটা ৰেচিপি বনাম, তুমি ভিডিঅ' কৰি দিয়াচোন কেনেকুৱা হয় চাওঁ। তেনেকেই ৰেচিপি এটা বনালোঁ, তাৰপৰা ভিডিঅ'টো ভাল লাগিলে তেনেকৈ ইউটিউব চেনেলটো খুলি প্ৰথমে ৰৌনকৰ ভিডিঅ' দুটা বান্ধিছিলোঁ, তাৰপাছতে সেই ৰেচিপিটোও দিলোঁ। খুব কম আছিলে তেতিয়া, মানে ভিউজ ইমান নাছিলে, বাহিৰাখিনিতো নাছিলে, ঘৰৰ ধৰা কোনোবা দুই চাৰিটা তেনেকৈ চাইছিলে, দুই চাৰিটা পাছত দহটা হ'ল, দহটা পাছত বিছটা হ'ল, তেনেকৈ আচলতে বাঢ়ি বাঢ়ি গৈ আছিলে আৰু। আৰু বা আৰু এটা কুৱেশ্যন আছিলে, আপোনাৰ বিয়াৰ আগৰ পৰা ইউটিউব কৰিছেনে বিয়াৰ পিছত? নাই নাই, মই একদম বিয়াৰ পাছত ইউটিউব চেনেল খুলিছোঁ, ৰৌনকো ডাঙৰ হ'ল তেতিয়া। এতিয়া দুবছৰ চলি আছে মোৰ ইউটিউব চেনেলটো হোৱা, কেইদিনমান আগত মোৰ দুবছৰ কমপ্লিট হৈছে। বিয়াৰ বহুত পাছত, ৰৌনক জন্ম হোৱা বহুত পাছত কৰিছোঁ। আপোনাৰ বহুত ভিউৱাৰ্ছসকলে ভাবে আপোনাৰ ভিডিঅ' কোৱালিটি ইমান ধুনীয়া হয়, তো আপুনি ভাল কেমেৰা লৈছেনে? নাই নাই নাই, মই একো কেমেৰা নকৰোঁ, মই মোৰ নিজৰ মোবাইলতে কৰোঁ, মোবাইলতে ভিডিঅ' কৰোঁ, মোবাইলতে এডিটিং কৰোঁ, সকলোবোৰ চব মোবাইলতে কৰোঁ মই। গতিকে মোবাইলতে কাম চলাই আছোঁ বৰ্তমান এতিয়ালৈকে। ভৱিষ্যতে চাওঁ যদি পাৰোঁ, সকলোৰে মৰমত যদি বহুত আগুৱাই যাওঁ তেনেহ'লে নিশ্চয় চিন্তা কৰিম। আৰু বা আপুনি প্ৰথমে ইউটিউব ষ্টাৰ্ট কৰিছিল, কেনেকৈ ভিডিঅ' শ্বুট কৰিছিলে? ভিডিঅ'বিলাকতো প্ৰথমে মই শ্বুট একদম কৰা নাছিলোঁ, মোক হাজবেণ্ডে কৰি দিছিলে, তেওঁ মোক এনেকৈ ভিডিঅ'টো ধৰা কৰি দিয়ে, কৰাৰ পাছত এডিটিং কৰোঁ, কেতিয়াবা ভুল হয় আকৌ সেইখিনি কাটিব লাগে। খুব মই ইউটিউবত চাই লৈছিলোঁ যে কেনেকৈ কাটে, এডিটিং কেনেকৈ কৰে, ধৰা কেনেকৈ ভিডিঅ' এটা বনায়, সেইখিনি মই বেলেগৰ পৰাতো সেইবোৰ শিকিব নোৱাৰি, আৰু মই যিমানেই মানুহক বুজাওঁ সেইটো হয় নিশিকিব। ইউটিউবত বহুত ধুনীয়া ধুনীয়া তেনেকৈ এডিটিং কেনেকৈ কৰে বা ভিডিঅ' কেনেকৈ বনাব পাৰি সেইবোৰ বহুত আজিকালিতো বহুত সুবিধা আছে ন, বহুত চাব পাৰি, গতিকে মই তাৰ পৰা শিকিছিলোঁ। আৰু এটা কুৱেশ্যন আছিল, ইউটিউব ভিডিঅ' কেনেকৈ ভাইৰেল কৰিব পাৰি, কিবা টিপছ বা ট্ৰিক্স আছে নেকি? ভিডিঅ' তেনেকৈ ভাইৰেল কৰাৰ কোনো ধৰা নাথাকে, ভিডিঅ' খুব ধুনীয়া ধুনীয়া ভিডিঅ' আচলতে বনাই যাব লাগে, ধুনীয়া ধুনীয়া ভিডিঅ' বনাই যাব লাগে। আৰু ধৰা তোমাৰ ফ্ৰেণ্ডবোৰৰ মাজত বা তেনেকৈ কোনোবা আহিছে, ধৰক মই ইউটিউব চেনেল এটা খুলিছোঁ চাবচোন, বা বেলেগৰ ভিডিঅ' আমি চাব লাগে, বেলেগৰ ভিডিঅ'ত গৈ তেনেকৈ মোৰ ইউটিউব চেনেলটো চাবচোন বা মোৰ কমেণ্টটো পিন কৰি দিবাচোন, তেনেকুৱা কিছুমান টিপছ থাকে আচলতে, নথকা নহয়। ধৰা কাৰোবাৰ ইউটিউব চেনেল এটা চাবলৈ গ'লা, মোৰ চেনেলটো আপুনি পিন কৰি দিবচোন, তেনেকৈ ধৰক কিছুমানৰ চকুত পৰে ন, তেতিয়া যেতিয়া একেবাৰে কমেণ্টটো তোমাৰ ওপৰত থাকিব, তেতিয়া এই ছোৱালীজনীৰ ভিডিঅ'টো চাওঁচোন কিনো বনাইছে, তেনেকৈও চোৱা হয়। ইটো ভিডিঅ'টো সময়ৰ মাজত তেনেকৈ চলি যায়, যিমান ভাল ভিডিঅ' বনোৱা হয় আচলতে সিমান সোনকালে ভিডিঅ' ভাইৰেল হয়। আৰু আপুনি ইউটিউব কৰি আপোনাৰ ফেমিলিবোৰ ফুল ছাপৰ্ট কৰেনে? ফুল ছাপৰ্ট কৰে মোৰ ফেমিলিটো, বিশেষকৈ মোৰ হাজবেণ্ডৰ ফেমিলিটোৱে, বা মোৰ মাৰ ঘৰতো ক'বই নালাগে, মাৰ ঘৰতো ভালেই পায় নকৰিলে, কিন্তু হাজবেণ্ডৰ ফেমিলিটোৰ পৰা মই সম্পূৰ্ণ মানে ছাপৰ্ট পাইছোঁ, সেইকাৰণে মই আজি ইমানখিনি আগুৱাই যোৱাত যাব পাৰিছোঁ। আৰু এটা কুৱেশ্যন আছিলে, আজিৰ যুৱ প্ৰজন্মই
ইউটিউব কি মেইন কেৰিয়াৰ হিচাপে লব পাৰিবনে? নিশ্চয় পাৰিব। বহুতে আমাৰ মাইকী মানুহখিনি বহুত এনেকুৱা কিছুমান আছে যে তেওঁলোকে বাহিৰত চাকৰি কৰিবলৈ, আজিকালি চাকৰিটো ধৰা ইমান সহজ নহয় ন চাকৰি এটা পোৱাটো, আৰু বাহিৰত একো বিজনেছ কৰিবলৈ যাবও নোৱাৰি। আমি আমাৰ নিচিনা হাউচ ৱাইফৰ কথা কৈছোঁ মই, বা যিসকল গাভৰু ছোৱালী আছে তেওঁলোকৰ কথা, বহুতে হয়তো বহুতে নোৱাৰিবও পাৰে বাহিৰত বিজনেছ কৰিবলৈ যাবলৈ। বহুত কোম্পানীও আছে আজিকালি, তেওঁলোক তাতো যাব নোৱাৰিবও পাৰে। মই তেওঁলোকৰ কাৰণে কওঁ ইউটিউব চেনেলটো ধুনীয়াকৈ খুলিব পাৰে। আজিকালি ইউটিউবত বহুত ধুনীয়া ধুনীয়া সুবিধাও আছে, তেওঁলোকে ৰেচিপিয়ে হওক, কিন্তু দেখাক দেখি কোনোবাই ব্লগ কৰিছে মই ব্লগ কৰোঁ, কোনোবাই ৰেচিপি কৰিছে মই ৰেচিপি দিওঁ, টানি এজুৰি এটা ৰেচিপি দিবলৈ চেষ্টা কৰোঁ, তেনেকুৱা সম্পূৰ্ণ নহয়, একেবাৰে নহয় তেনেকুৱা। তেনেকৈ যদি কৰিব বিচাৰে তেনেহ'লে একদম আগুৱাই যাব নোৱাৰিব। তোমাৰ যিটো চখ আছে, কোনোবাই হয়তো ফুল কৰি ভাল পায়, কোনোবাই ৰান্ধি ভাল পায়, কোনোবাই দিনটোত কি কৰিছোঁ কি নাই কৰা তেনেকুৱা ব্লগ কিছুমান দি ভাল পায়, কিছুমানে ফুল চুল মানে ধৰা যিকোনো ফুলৰ টাবত ফুল ৰুই ভাল পায়, তাৰ ওপৰত তেওঁ নলেজ আছে, কিছুমান কথা ক'ব পাৰে ধৰা যিকোনো নলেজৰ ওপৰত, বা কাৰোবাক তোমাৰ পঢ়া বহুত ভাল, কাৰোবাক টিউচন হিচাপে ইউটিউবতে শিকাব পাৰা, তেনেকুৱা হিচাপত ল'ব লাগে। দেখাক দেখি মই টানি তুলি যিকোনো কাম এটা কৰিবলৈ চেষ্টা কৰিব নালাগে, তেতিয়া হয়তো মানুহখিনিও আচলতে গম পায় ন আজিকালি যে কোনটোৰ ওপৰত তেওঁ এক্সপিৰিয়েঞ্চ আছে, বুজি ধৰিব পাৰে, হয় সেইটো কথা। আৰু আপোনাৰ ভিউৱাৰসকলে বহুতখিনি জানিব বিচাৰে ভিডিঅ'জ কোনটো ছফ্টৱেৰ আপুনি এডিটিং কৰে আৰু কিহত কৰে, আপোনাৰ এই ক্ষেত্ৰত কোনোবা সহায় কৰেনে? মানে ধৰা ভিডিঅ' তুমি ভিডিঅ' বনোৱাৰ কথা কৈছা, মই পাৱাৰ ডাইৰেক্টৰতে পাৱাৰ ডাইৰেক্টৰ ব্যৱহাৰ কৰোঁ, কাৰণ মই ভাবোঁ বহুত হেভি হেভি আছে এডিটিং কৰিবলৈ, কিন্তু মই ভাবোঁ আমাৰ যিখিনি নতুন জেনেৰেশ্যন আছে ধৰা মোৰ কথাই কওঁ, বহুত ডাঙৰ ইউটিউবাৰ যিহেতু মই নহয়, মোৰ কাৰণে মই পাৱাৰ ডাইৰেক্টৰতে বেষ্ট বুলি ভাবোঁ। এডিট কৰিবলৈ আচলতে বহুত সুবিধা হয়, আৰু মোৰ এইখিনিৰ ওপৰত ইমান বেছি নলেজ নাই, হাজবেণ্ডে মোক বহুত ছাপৰ্ট কৰে, তেওঁ বহুত মোক হেল্প কৰি দিয়ে ধৰা মোৰ কেতিয়াবা ধৰা বাচ্ছা আছে ন কিবা কামত বিজি থাকোঁ, তেওঁ প্ৰায় মোক এডিটিঙো কৰাত সহায় কৰি দিয়ে, থাম্বনেইল বনোৱাটো সহায় কৰি দিয়ে। মই পাৱাৰ কেমেৰাত ভিডিঅ'টো কৰিলোঁ, পিছত পাৱাৰ ডাইৰেক্টৰত মই এডিটিং কৰোঁ, আকৌ পিক্সেল এপত মই দেখাই দিছোঁ, পিক্সেল এপত মই থাম্বনেইলটো বনাওঁ, গতিকে তেনেকেই কৰোঁ মই, একেবাৰে সহজতে মোবাইলতে আজিকালি চব কৰিব পাৰি। অসমত যিসকল নতুনকৈ ইউটিউব চেনেল খুলিছে আগবাঢ়ি যাব বিচাৰে কি ক'ব তেওঁলোকক? মই এটাই কথাই ক'ব বিচাৰোঁ, ভিউজৰ প্ৰতি অকণো চিন্তা কৰিব নালাগে, কাৰণ ভিউজটো এনেকুৱা বস্তু, কেতিয়াবা হয়তো লাখত গুচি যায়, কেতিয়াবা হাজাৰত, কেতিয়াবা একেবাৰে শতো গুচি যায়। বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ দেখিছোঁ ভিউজ কেতিয়াবা কমি যায়, আৰু কেতিয়াবা এনেকুৱা মই ভিডিঅ' চাওঁ তেওঁলোকৰ 2-3 হাজাৰ ছাবস্ক্ৰাইবাৰ থাকে, কিন্তু ভিউজ থাকে লাখত, তেনেকুৱাও থাকে, বহুতে ছাবস্ক্ৰাইব নকৰেও তেনেকুৱাও থাকে। গতিকে ভিউজলৈ একদম আশা কৰিব নালাগে, ধুনীয়া ধুনীয়া ভিডিঅ' বনাই যাব লাগে, আৰু পইচালে কেতিয়াও লোভ কৰিব নালাগিব। প্ৰথম কথা, মই যেতিয়া ইউটিউব চেনেলটো খুলিছিলোঁ, মই বিশ্বাস কৰিবানে নকৰা নাজানো, মই ভবা নাছিলোঁ যে ইউটিউবৰ পৰা পইচা পায়, মই ভাবিছিলোঁ যে এনেই চাগে চখতে কৰে নেকি। তাৰপাছত যেতিয়া 6টামান ভিডিঅ' মই অলৰেডি দিলোঁ, তাৰপাছতহে এদিন হাজবেণ্ডে কৈছে যদি তুমি চলে তেনেহ'লে পইচা পাবা, তেতিয়া মই হাজবেণ্ডে কৈছিলোঁ কি পইচা পায় নেকি ইউটিউবৰ পৰা, মই মানে ভবা নাছিলোঁ ইউটিউব কৰিলে যে পইচা পায়, সেই কথাটো মই একদম ভবা নাছিলোঁ। পাছত যেতিয়া গম পালোঁ মই তেতিয়াহে ভাবিছোঁ ইউটিউবৰ পৰা মানে পইচা পায়, তেনেকুৱা কথা। আৰু বা আপোনাৰ ভিউৱাৰসকলে জানিব বিচাৰে কি, সকলোৱে জানিব বিচাৰে কি কিমান সময় প্ৰয়োজন হয় ভিডিঅ' এডিটিং কৰিব? ভিডিঅ'টো আচলতে তোমাৰ বনোৱাৰ ওপৰত কথা, গম পাওঁ তুমি যদি ধৰা, এতিয়া মই মোৰ কথাই কওঁ, মোৰ কেতিয়াবা এনেকুৱা হয় ৰেচিপি এটা বনাই থাকোঁ, মই দেখোঁ তাৰ মাজতে ৰৌনক দৌৰি আহে, আহি আমাৰ এইটো বস্তু ক'ত থলা এনেকৈ কয়, তাৰ মাজতে মই কেতিয়াবা কেমেৰাটো অন থাকে, অন থাকিলে আকৌ মই সেইটো বস্তু কাটিব লাগে ন, এডিটিং কৰিব লাগে, মই ধৰা এডিটিং কৰিব লাগে, তাৰ মাজতে আকৌ মা আহে ধৰা, মায়ে কেতিয়াবা কিবা এটা সোধে, তেনেকুৱা হয়, আলহী আহে তাৰ মাজতে থাকি যায়, আৰু একে লেঠাৰিয়া হয়তো কিছুমান ভুলো হয় কেতিয়াবা, কিছুমান এনেকুৱা এক্সপাৰ্ট আছে তেওঁ হয়তো ভুল নহয় ধুনীয়াকৈ এটা ভিতৰত লেঠাৰিকৈ কৰি যাব পাৰে, তেনেকুৱা কথা। এডিটিং যিমানে কৰিব লাগে সিমানেই ধৰা সময় অকণৰ বহুত প্ৰয়োজন হয়, এডিটিং কম কৰিবলগীয়া হ'লে তেতিয়া সময় অকণ ধৰা কমতে যায়গৈ, তেনেকুৱা। আৰু বহুতে ভাবোঁ বহুত এনেকুৱাতে কুৱেশ্যন সোধে
যে এক বছৰৰ ভিতৰত মনিটাইজেশ্যন নহ'লে তেনেহ'লে কি চেনেল বন্ধ হৈ যাব নেকি? আজিকালিতো তেনেকুৱা নতুন আপডেট বহুত দি থাকে ন, ডাঙৰ ডাঙৰ সেইটোৰ ওপৰতে ভিডিঅ' দিয়া তেওঁলোকে দি থাকে, ইউটিউবত চাব পাৰে। তোমাৰ এবছৰ হওক, দুবছৰ হওক, তিনি বছৰ হওক, ইউটিউব চেনেলটো কেতিয়াও বন্ধ কৰি নিদিয়ে। বহুতে ভাবে, ময়ো ভাবিছিলোঁ আগতে, কিজানি এবছৰ হোৱাৰ পাছত মোৰ ইউটিউব চেনেলটো বন্ধ কৰি দিব নেকি, বহুতে ভাবেও, কিন্তু কেতিয়াও নহয়। হয়তো ভিউজ অলপ কাট খাব পাৰে আগৰ, আৰু ছাবস্ক্ৰাইব কেইটামান কাট খাব পাৰে, কিন্তু চেনেলটো কেতিয়াও বন্ধ নহয়, চেনেলটো চলি থাকিব। সেয়ে যিটো বছৰৰ পৰা তুমি চলাইছিলা, তাৰ ভিউজ অলপ কাটি পেলাই হয়তো সেইদিনা সেই ডেটটোৰ পৰা আকৌ আৰম্ভ কৰিব, কিন্তু চেনেলটো কেতিয়াও কাট নাখায়। আৰু বা পাঁচটা কুৱেশ্যন সুধিম আপোনাক, শ্বৰ্ট শ্বৰ্ট একদম সৰু সৰু, এটা শব্দত আনচাৰ দিব, একদম সৰু সৰু কুৱেশ্যন হয়। আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো ক'ব, আপোনাৰ ফেভৰেট ইউটিউবাৰ, আপোনাৰ প্ৰিয় অভিনেতা, আপোনাৰ আটাইতকৈ বেছি কাক ভাল পায়, আৰু আছিল আপুনি ইউটিউবৰ পৰা কিমান পায়। প্ৰথমটো এডুকেশ্যন কোৱালিফিকেশ্যন, মই নগাঁৱতে মই হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছিলোঁ। আচলতে মই হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰতে বিয়া হ'লোঁ, ফাৰ্ষ্ট ইয়াৰ এক্সাম দিয়াৰ পাছতে বিয়া হ'লোঁ। তাৰপাছত হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰটো মই ইয়াতে পঢ়ি আছিলোঁ, ক্লাছ অলপ দিন কৰিলোঁ বাৰু সেই নগাঁৱতে। তাৰপাছত গ'লোঁগৈ নগাঁৱত এক্সাম দিবলৈ, হাই ছেকেণ্ডেৰী ফাইনেলটো তাত নগাঁৱত এক্সাম দিলোঁ। দিয়াৰ পাছত মই বিয়া হোৱাৰ পাছতে ইয়াত গোলাঘাটতে ফৰকাটিঙত ফৰকাটিং কলেজত মই এডমিশ্যন ললোঁ, তাতে মই ডিগ্ৰী কৰিলোঁ। ফেভৰেট ইউটিউবাৰ বুলি ক'লে তেনেকুৱা বহুত আছে, কিন্তু মই ডিম্পু কথাই ক'ম, ডিম্পু খুব ভাল লাগে, ডিম্পুৰ ভিডিঅ'। অভিনেতা বুলি ক'লে মই অসমৰ কথাই কওঁ, জুবিন দাক খুব ভাল লাগে, জুবিন দাৰ কথাই ক'ম। ঘৰৰ ফেমিলিৰ কথা কৈছা নেকি? ভালপোৱা মানুহ বুলি ক'লে মোৰ বহুত আছে, ধৰা মা দেউতা, আবা আম্মা ধৰা, তাৰপিছত শাহু আছে, যথেষ্ট মৰম কৰে, কেতিয়াও নিজৰ বোৱাৰী বুলি নাভাবে, কিমান আহিব লাগিব। আৰু $1 মই জনাত 73-74 এনেকুৱা হ'ব নেকি চাগে, যিটো এতিয়া চলি আছে। সেইটো হিচাপত মই মোৰ ভিউৱাৰসকলক বা তোমাৰ ভিউৱাৰসকলক মই এটাই ক'ব বিচাৰোঁ যে $1 যদি 73 মান হয়, মইহে কৈছোঁ দেই $1, মই ভাবিছোঁ 73 মানে চলি আছে নেকি, তেনেহ'লে $106 বা $115 কিমান হ'ব আপোনালোকে নিজে চাই ল'ব। কাৰণ আমাৰ বহুত ইউটিউবৰ কিছুমান ৰুল থাকে যে আমি কিমান পাওঁ সেইটো আমি পইচাটো ক'ব নোৱাৰোঁ ন, সেইকাৰণে মই সেইটো হিচাপতে কৈ দিছোঁ, আপোনালোকে চোৱাত সুবিধা হ'ব। ইয়াতে সমাপ্ত কৰোঁ আৰু কুৱেশ্যন সোধা শেষ, আৰু ইমান ব্যস্ততাৰ মাজত ইমানখিনি সময় দিলে সেইটোৰ বাবে বহুত বহুত ধন্যবাদ, আৰু ইমান সৰলভাৱে কথাখিনি ক'লে খুব ভাল লাগে, আপোনাৰ কথাবিলাক শুনি কিনে খুব খুব ভাল লাগে, বহুত ভাল লাগে। আৰু আপোনাৰ চেনেলৰ লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি দিম, আৰু যিসকল চোৱা নাই বাৰ চেনেলটো চাব। বহুত নাই নাই, ইমান ব্যস্ততা মানে কি, মই আমি তোমালোকৰ লগত আগুৱাই যাব লাগিব, তোমালোকে আমাক সহায় কৰিব লাগিব। মোৰো আজি বহুত ভাল লাগিছে, সদায় নিজৰ চেনেলটোত ওলাই থাকোঁ, আজি তোমাৰ চেনেলটোত ওলাবলৈ পাম, সেইকাৰণে বহুত বহুত সুখী, ভাল লাগিলে মোৰ তোমাৰ লগত কথা পাতি। আৰু মোৰ চেনেলৰ কাৰণে কিবা ক'ব নেকি? তোমাৰ চেনেলটোৰ বিষয়ে তোমাৰ ভিউৱাৰসকলক মই এটাই ক'ম যে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনায়, মই তাইক স্বপ্নম বুলিয়েই মাতোঁ যিহেতু, স্বপ্নম বুলি কৈছোঁ, স্বপ্নমে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনায়, আপোনালোকে তাইৰ ভিডিঅ'বোৰ চাব, আগুৱাই যোৱাত সহায় কৰিব, যিহেতু তাই কোনো চাকৰিৰ পিছত দৌৰা নাই বা বাহিৰত গৈ ঘূৰি ফুৰা নাই, ঘৰতে থাকি ইমান ধুনীয়া ধুনীয়া ভিডিঅ' দিছে। আমাৰ অসমৰ মানুহখিনিয়ে যদি আমি চাওঁ, অসমৰ ইউটিউবাৰসকলক, ইমান ধুনীয়া ধুনীয়া ছোৱালীবোৰে ধুনীয়া ধুনীয়া ভিডিঅ' বনায়, আৰু ৰেচিপিৰ কথাটো ক'বই নালাগে, ধুনীয়া ধুনীয়া ৰেচিপি দিয়ে। মই তাইক কৈছোঁ যে ব্লগৰ নিচিনাও কৰা, আজিকালি তাই ব্লগৰ নিচিনাও দিছে, গতিকে আপোনালোকে চাব আৰু 10 জনৰ লগত শ্বেয়াৰ কৰিব, যাতে আগুৱাই যাব পাৰে তাই, এসময়ত বহুত ডাঙৰ ইউটিউবাৰ হ'ব পাৰে, যাতে আমাৰ সকলোৰে যাতে স্বপ্নম বুলি ক'লে আমি চবেই যাতে চিনি পাওঁ। ৱেলকাম, বহুত বহুত থেংক ইউ, আৰু ইমান ধুনীয়া, বহুত বহুত থেংক ইউ, থেংক ইউ চ' মাছ বা। আৰু ইয়াতে সমাপ্ত কৰোঁ,
আর যখন প্রথমবার মোৰ চ্যানেলটো চাই আছে আর মোৰ চ্যানেলটো সাবস্ক্রাইব করে লব ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আর ভিডিওটো পাইলে শেয়ার করব লাইক করব আর সাবস্ক্রাইব করব না পাৰিব আর বাই বাই আর সকলে ভাল থাকিব।